নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকেমাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ খবৰলৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক খবৰ নজনাম। যোৱাকালি মই বিশেষ কাম কৰি আছিলো, যাৰ কাৰণে নেকি ভিডিঅ' বনাব নোৱাৰিলো। তো ক্ষমা কৰিব, আজি আপোনালোকৰ কাৰণে দেশ বিদেশৰ খবৰ দিব নোৱাৰিম। কিন্তু আজি মই যেটো ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিছো নহয়, সেই ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুতেই ইম্পৰ্টেন্ট আৰু আপোনালোকক বহুতেই সহায় কৰিব এইবাৰ দুৰ্গা পূজা চলিবৰ কাৰণে। বৰ্তমান বজাৰ এনেকুৱা হৈছে, বৰ্তমান সিচুৱেশ্যন এনেকুৱা হৈছে, গৰমৰ কাৰণে হাজিৰা কৰা মানুহে হাজিৰা কৰিবলৈ নাইকিয়া হৈছে গৰমৰ কাৰণে। চৰকাৰী চাকৰিয়াল সকলৰ কথা নকওঁ বাৰু, বাকি বেলেগবিলাক মানুহৰ মানে অৱস্থা বৰ্তমান বেয়া হৈ গৈছে। যিবিলাক নেকি বিজনেছমেন আছে, তেওঁলোকৰ দোকানত লাল বাতি জ্বলি গৈছে, বস্তু বিক্ৰী নোহোৱা হৈছে গৰমৰ কাৰণে, আৰু বিশেষকৈ মানুহৰ হাতত পইচাই নাইকিয়া হৈছে। কিন্তু মই আজি আপোনালোকক এনেকুৱা এটা মাধ্যমৰ বিষয়ে জনাম, যিটো কাম যদি আপোনালোকে অকণমান টাইম কৰে তেন্তে এইবাৰ দুৰ্গা পূজাতে আপোনালোকে ভালদৰে চলিব পাৰে। তো বন্ধু বান্ধৱীসকল চাওক, কাম কৰাৰ বহুতো পদ্ধতি থাকে, পইচা উপাৰ্জন কৰাৰ বহুতো পদ্ধতি থাকে। আপোনালোকে হয়তো অফিচত গৈ চাকৰি কৰে, আপোনালোকে হয়তো দোকানত বহি বিজনেছ কৰে, কিন্তু মোৰ বিজনেছ কি? মই বিজনেছ কৰোঁ কেমেৰাৰ সন্মুখত ৰখি দুই এটা কথা কওঁ, ভিডিঅ' বনাওঁ, ইউটিউবত আপলোড কৰোঁ আৰু তাৰ পৰা মই পইচা উপাৰ্জন কৰোঁ। আমাৰ সকলোৰে মটিভ একেটাই, আমি পইচা উপাৰ্জন কৰিব লাগে, কিন্তু মাধ্যমবিলাক বেলেগ বেলেগ। আপুনি হয়তো ৰাতিপুৱা হাজিৰা কৰিবলৈ ওলাই যায়, আপুনি হয়তো চাকৰিৰ কাৰণে ওলাই যায়, আপুনি হয়তো কোনোবা এখন দোকানৰ কাৰণে ওলাই গুচি যায়। কিন্তু ময়ো সেই ঠিক একে ধৰণৰ, মই হয়তো কি কৰোঁ, ভিডিঅ' বনাবৰ কাৰণে নিউজ বিচাৰিবলৈ লাগি যাওঁ। গতিকে সকলোৰে এটাই মাত্ৰ লক্ষ্য যে পইচা উপাৰ্জন কৰিব লাগে, আৰু সকলোৰে হয়তো ৰাস্তাটো বেলেগ বেলেগ হ'ব পাৰে। তো বন্ধু বান্ধৱীসকল, পইচা যিহেতু সবকে প্ৰয়োজনেই, মই সেইকাৰণে আপোনালোকক আজিৰ এই ভিডিঅ'টোত ভালদৰে জনাম যে আপোনালোকে কেনেকৈ খুব সহজতে পইচা উপাৰ্জন কৰিব পাৰে। এয়া স্ক্ৰীনশ্বট চাওক, মই বৰ্তমানলৈকে প্ৰায় 17,000 টকা পইচা উপাৰ্জন কৰিছোঁ মাত্ৰ খুব কম সময়ৰ ভিতৰতে। গতিকে আপোনালোকেও কেনেকৈ কৰিব, গতিকে বন্ধু বান্ধৱীসকল আহক ইয়াৰ ওপৰতে জানো। মই শ্ৰী পাঞ্জি গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। মই আজি আপোনালোকক পইচা উপাৰ্জন কৰিবৰ কাৰণে যিটো কামৰ কথা ক'ম, সেইটো আপোনালোকে বৰ বেছি একো কৰিব নালাগে। আপোনালোকে যদি বেলেগ কামো কৰে তাৰ মাজতেই এই কামটো কৰিব পাৰিব, আৰু সময়ো বেছি নালাগে। এনেকুৱা নহয় যেন বোলে বহুত সময় লাগিব কামটি কৰিবৰ কাৰণে, তেনেকুৱাও নহয়। মাত্ৰ অকণমান সময় লাগিব সেই কামটো কৰিবৰ কাৰণে। ডেইলি আপোনালোকে অকণমান সময় দিয়ক, মানে বেছিতকৈ বেছি লাগিলে 10 মিনিট দিনটোত কাম কৰক, বছ আপোনালোকে আৰামছে কেইবা টকা উপাৰ্জন কৰিব পাৰে। যদি আপোনালোকে উপাৰ্জন কৰিব বিচাৰে, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক এটা দিছোঁ এপ্লিকেশ্যন এটাৰ, তো সেই এপ্লিকেশ্যনটো প্ৰথমে ডাউনলোড কৰি লওক। তো এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ পাছত এতিয়া আপোনালোকক জনাম যে আপোনালোকে কৰিব লাগিব কি। আপোনালোকে বছ একো কৰিব নালাগে, মই আপোনালোকক যিটো এপ্লিকেশ্যন ডাউনলোড কৰিবলৈ কৈছোঁ সেই এপ্লিকেশ্যনটো ডাউনলোড কৰক, আৰু সেই এপ্লিকেশ্যনটো আপোনালোকে কি কৰিব লাগে, শ্বেয়াৰ কৰিব লাগে। মই যেনেকৈ নেকি এতিয়া আপোনালোকক শ্বেয়াৰ কৰিলোঁ, তাৰ বিনিময়ত মই পইচা পাম। ঠিক তেনেকৈ আপুনিও কি কৰিব, আপুনিও কাৰোবাক শ্বেয়াৰ কৰিব। আপোনাৰ বন্ধুবৰ্গ, আপোনাৰ ফেচবুকৰ প্ৰফাইলত বা ফেচবুকৰ পেজত বা হোৱাটছআপত বা ইনষ্টাগ্ৰামত য'তেই নহওক, কেৱল আপোনালোকে বন্ধুলৈ শ্বেয়াৰ কৰক, আৰু তাৰ বিনিময়ত এই কোম্পানীটোৱে আপোনালোকক পইচা দিব। আৰু পইচা কিমান দিব? upto 30,000 টকালৈকে আপোনালোকক পইচা দিব এই কোম্পানীটোৱে। তো এই কোম্পানীটোৰ ব্ৰেণ্ড এম্বেচাডৰ কোন বাৰু আপোনালোকে জানেনে? এই কোম্পানীটোৰ ব্ৰেণ্ড এম্বেচাডৰ হৈছে আমাৰ সকলোৰে প্ৰিয় মহেন্দ্ৰ সিং ধোনী। গতিকে মহেন্দ্ৰ সিং ধোনীয়ে যিটো কোম্পানীক প্ৰমোট কৰিব, সেই কোম্পানীটো বেয়া হ'ব নোৱাৰে। সেই কোম্পানীটো পুৰা জেনুইন আৰু ভাল কোম্পানী। গতিকে ময়ো আপোনালোকক এনেকুৱা ধৰণৰ বেয়া কোম্পানীৰ কথা নকওঁ য'ত আপোনালোকে পইচাৰ ঘাটি খাব পাৰে। তো যি কি নহওক, আপোনালোকে এপ্লিকেশ্যনটো ডাউনলোড কৰক, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক আছে। এতিয়া আপোনালোকক প্ৰচেছটো বুজাম যে কেনেকৈ আপোনালোকে পইচা উপাৰ্জন কৰিব। প্ৰথমে আপোনালোকে এপ্লিকেশ্যনটো ডাউনলোড কৰক। ডাউনলোড কৰাৰ পাছত আপোনালোকে এনেকৈ আপোনালোকৰ মোবাইল নম্বৰটো দিবলৈ ক'ব। আপোনালোকে প্ৰথমে মোবাইল নম্বৰটো দি ল'ব। দিয়াৰ পাছত আপোনালোকে চাওক গেট OTP বুলি এটা অপশ্যন আছে, তাত ক্লিক কৰিব। আপোনালোকৰ মোবাইল নম্বৰলৈ এটা OTP আহিব। সেই OTPটো এণ্টাৰ কৰাৰ পাছত আপোনালোকে লগইন হৈ ল'ব। লগইন হোৱাৰ পাছত আপোনালোকে এনেকুৱা ধৰণৰ এখন প্ৰফাইল দেখিবলৈ পাব এপ্লিকেশ্যনটোত। তো ইয়াতে কি কৰিব, আপোনালোকে চাওক 2 নম্বৰটো অপশ্যন আছে, হোমৰ পাছত আছে ইনভেষ্টমেণ্ট বুলি এটা অপশ্যন আছে। আপোনালোকে ইনভেষ্টমেণ্টত ক্লিক কৰিব। ইনভেষ্টমেণ্টত ক্লিক কৰাৰ পাছত প্ৰথম যিটো আপোনালোকে অপশ্যন পাইছে ডিজিটেল গ'ল বুলি, তাত আপোনালোকে ক্লিক কৰিব। ডিজিটেল গ'ল বুলি অপশ্যনটোত ক্লিক কৰাৰ পাছত দেখিছে ইয়াত 10 টকা এটা ওলাই আছে। আপোনালোকে 10 টকাটো কাটি আপোনালোকে কি কৰিব, 1 টকা কৰি দিব। 1 টকা কৰাৰ পাছত আপোনালোকে প্ৰচিড টু বাই
যিটো নেকি প্ৰচিডটো পাই বাই বুলি এটা ৰঙাৰ নিচিনাকৈ মানে কমলাকাৰৰ এটা দীঘলীয়া আঁচ ওলাই আছে তাত আপোনালোকে ক্লিক কৰক তাত ক্লিক কৰাৰ লগে লগে পে নাও বুলি আহিব 1 টকা এটা তো আপোনালোকে পে নাও অপশ্যনটোত ক্লিক কৰক পে নাও অপশ্যনত ক্লিক কৰাৰ পাছত আকৌ আপোনালোকৰ ওচৰত কেইটামান আপোনালোকক এনেকুৱা ধৰণৰ এপ্লিকেশ্যন দেখা দিব প্ৰথমে আহিলে গুগল পে ফোন পে পেটিএম তো আপোনালোকৰ যিটো এপ্লিকেশ্যন আছে ধৰি লওক গুগল পে থাকিলে গুগল পেত ক্লিক কৰিব ফোন পে থাকিলে ফোন পেত পেটিএম থাকিলে পেটিএমত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ এটা অপশ্যন দেখা পাব একো কৰিব নালাগে সিধা আপোনালোকৰ যিটো নেকি গুগল পে ফোন পে পেটিএম হেইটোত খোল খাই যাব খোল খাই যোৱাৰ পাছত আপোনালোকে 1 টকা এটা পে কৰিব লাগিব 1 টকা এটা পে কৰিব লাগিব কিন্তু দেই প্ৰথম অৱস্থাত তো 1 টকা এটা পে কৰিলে পে কৰাৰ পাছত এনেকৈ প্ৰসেছিং ট্ৰানজেকশ্যন দেখাব তাৰ পাছত আপোনালোকৰ পাৰ্চেছ সাকসেসফুল হৈ যাব তাৰ পাছত আপোনালোকে কি কৰিব লাগিব এই সকলোখিনি হৈ যোৱাৰ পাছত পুনৰ আপোনালোকে এপ্লিকেশ্যনটোৰ হোম অপশ্যনলৈ আহিব হোম অপশ্যনটো ক্লিক কৰিব অপশ্যনত আহিব তাৰ পাছত দেখা পাইছে ৰেফাৰ এণ্ড আৰ্ন অপশ্যন এটা ওলাইছে তো ৰেফাৰ এণ্ড আৰ্ন অপশ্যনটো ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনালোকে দেখিছেনে শেয়াৰ নাও বোলা এটা অপশ্যন ওলাইছে শেয়াৰ নাওত ক্লিক কৰি আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গলৈ এই এপ্লিকেশ্যনটো শেয়াৰ কৰক আৰু মই যিটো পদ্ধতি আপোনালোকক বুজালো সেই পদ্ধতিটোৱে আপোনালোকৰ বন্ধুজনক আপুনি বুজাই দিয়ক আৰু তাৰ পাছত আপোনালোকে এজন বন্ধুক শেয়াৰ কৰিলে 30,000 টকা পৰ্যন্তলৈকে লাভ কৰিব এতিয়া কিমান টকা লাভ কৰিব সেইটো ডিপেন্ড কৰিব সিচুৱেচনৰ ওপৰত মই এজনক শেয়াৰ কৰোতে 150 টকাকে পাইছো কোনোবাই আকৌ 800 টকাকে পাইছে কোনোবাই আকৌ এজনক শেয়াৰ কৰোতে 300 টকাকে পাইছে মানে সবে বেলেগ বেলেগ টাইপৰ পায় গতিকে আপুনিও হেনেকুৱা ধৰণৰ পাই যাব পাৰে আপোনাৰ যদি কপাল ভাল থাকে 30,000 টকাও পাই যাব পাৰে গতিকে যি কি নহওক 30,000 টকা নাপালেও আপোনালোকে অতি কমেও 100 টকা হলো পাব এজন বন্ধুক শেয়াৰ কৰাৰ লগে লগে এই এপ্লিকেশ্যনটো কিন্তু তাৰ কাৰণে আপোনালোকক পেন কাৰ্ডৰ প্ৰয়োজন হ'ব আপোনালোকে যেতিয়া নেকি গোল্ডত ইনভেষ্ট কৰিবলৈ ক্লিক কৰিব মানে আপোনালোকক যে মই প্ৰথমেই কৈছিলো অপশ্যন এটা ক্লিক কৰিবৰ কাৰণে সেই ডাটা অপশ্যনটোত ক্লিক কৰাৰ পাছত আপোনালোকক পান কাৰ্ড দিবলৈ ক'ব তো আপোনালোকে পান কাৰ্ডটো দি দিব তেতিয়া আপোনালোকৰ পইচাটো আহিব আপোনালোকলৈ যেতিয়া নেকি কাৰোবাক ধৰি লওক সেন্ড কৰিব এই এপ্লিকেশ্যনটো তো বন্ধু বান্ধৱীসকল খুবেই এটা ভাল এপ্লিকেশ্যন আপোনালোকক কৈছো এই এপ্লিকেশ্যনটোৰ ব্ৰেণ্ড এম্বেছাডৰ হৈছে মহেন্দ্ৰ সিং ধোনী আৰু এই এপ্লিকেশ্যনটোত যদি আপোনালোকে লোন ল'ব বিচাৰে লোন ল'ব পাৰে হেতু আপোনালোকৰ কাৰণে ফেচিলিটি আছে আপোনালোকৰ যদি স্যালাৰি আছে তেন্তে লোন ল'ব পাৰিব বাকি লোনৰ কথা বাৰু মই নকওঁ এইটো লোনৰ কাৰণে আপোনালোকক কোৱা নাই কেৱল পইচা উপাৰ্জন কৰিবৰ কাৰণেহে কৈছো গতিকে এটা ধৰি লওক এন্টাৰটেইনমেন্ট টাইপৰ বুলি ধৰি পিনি কৰি থাকক কাৰণ চাওক আপুনি যেনিবা সন্ধিয়া সময়ত ওলাই গ'ল ব্লগৰ বন্ধুজনৰ লগত ধৰি লওক সিঙ্গাৰা খাবৰ কাৰণে পকৰি খাবৰ কাৰণে বা কফি খাবৰ কাৰণে তো লগৰজনক ক'লে যে তোৰ মোবাইলটো দে এপ্লিকেশ্যন এটা ডাউনলোড কৰি দিলো তো এপ্লিকেশ্যনটো ডাউনলোড কৰি দিলে তো 100 টকা এটা যেনিবা পায়েই গ'ল তো আপোনাৰ কফিৰ পইচাটো ওলাই গ'ল বা চাহৰ পইচাটো ওলাই গ'ল বা সন্ধিয়া সময়ত আপোনালোকে যেনিবা বজাৰলৈ গ'ল বজাৰলৈ যাওঁতে লগৰজনক লগ পালে এপ্লিকেশ্যনটো ডাউনলোড কৰি দিলে বজাৰৰ পইচাটো ওলাই গ'ল 100 টকা এটাটো আপোনালোকে কমসে কম মাছ আধা কেজি হলো আনিব পাৰিব নহয় জানো গতিকে বন্ধু বান্ধৱীসকল এইবিলাক হৈছে অকণমান স্মাৰ্ট ৱৰ্ক পাৰ্ট টাইম জব মানে পকেট মানি বুলি ক'ব পাৰি আৰু তো যি কি নহওক আপোনালোকে এপ্লিকেশ্যনটো ডাউনলোড কৰক যদি ইয়াৰ ওপৰত আৰু কিবা সুধিব লগা থাকে কমেন্ট বক্সত সুধিব মই আপোনালোকক সকলোবিলাক জনাই দিম তো বন্ধু বান্ধৱীসকল বস আজিলৈ ইমানেই পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশা আজিলৈ বিদায় মাগিছো ধন্যবাদ জয় অসম